হ্যালো ফ্রেন্ডস, মই শিখাই পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেল এনিমেল এণ্ড প্লাণ্ট লেডিলৈ। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এই কেকটা জোপাৰে। এই কেকটা জোপা মোৰ লগোৱা 3 বছৰ হ'ল যদিও এইবাৰেই প্ৰথম ফুলিছে, সেইবাবে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আৰু খুবেই ভাল লাগিছে মোৰ ফুলাৰ কাৰণে। আৰু দুটা একেলগতে ফুলিছে আৰু ইয়াৰে ফুলটো এদিনহে থাকে। আৰু এইটো ফালে এইটো ফুলি উঠিল অলৰেডি, আৰু ইয়াতে এটা নতুনকৈ কলি ওলাইছে। আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক মই অৰ্গেনিক ফাৰ্টিলাইজাৰ কি ইউজ কৰোঁ তাকেই দেখুৱাম। মই বেছিকৈ গোবৰ ইউজ কৰোঁ, অনলি শুকান গোবৰ, আৰু কিছুমান মই লিকুইড ফাৰ্টিলাইজাৰ ইউজ কৰোঁ হোমমেড, সেইখিনি দেখুৱাম। চ' গোটেই ভিডিঅ'টো শেষলৈ চাই থাকিব। মই ভিডিঅ'টোত যিখিনি আজি দেখুৱাম ইয়াৰ বাহিৰেও বিভিন্ন ঘৰতে বনোৱা ফাৰ্টিলাইজাৰ ইউজ কৰোঁ, যেনে কলৰ বাকলি, ইউজ কৰা চাহপাত, নেমুৰ বাকলি, সেইবোৰ মই যেতিয়া পিছত ইউজ কৰিম তেতিয়া দেখুৱাম। আৰু আজি যিখিনি লৈছোঁ এতিয়া সেয়েৰে আৰম্ভ কৰিছোঁ। এয়া হৈছে নহৰু বাকলি। নহৰুবোৰ যেতিয়া আপোনালোকে ইউজ কৰে, কৰি পিনে বাকলিখিনি পেলাই নিদি ষ্টোৰ কৰি ৰাখিব। ছেকেণ্ডত লৈছোঁ মই পিঁয়াজৰ বাকলি, আৰু লৈছোঁ পনীৰ বাকলি। পনীৰ বাকলিখিনি ধুনীয়াকৈ শুকাই লৈছোঁ ৰ'দত। আৰু আজি মই ফাৰ্ষ্ট টাইমৰ বাবে লৈছোঁ ছীউইড ফাৰ্টিলাইজাৰ। মই এয়া আগতে ইউজ কৰি পোৱা নাই। আৰু এয়া হৈছে এন পি কে। পিঁয়াজৰ বাকলি ফ্লাৱাৰিং প্লাণ্টৰ কাৰণে খুবেই ভাল। আৰু এয়া যেতিয়া আমি ফ্লাৱাৰিং প্লাণ্টত দিওঁ তাত ধুনীয়াকৈ ফুলবোৰটো ফুলে, আৰু লগতে ইয়াৰে কালাৰবোৰ বহুত ধুনীয়া হৈ যায় পিঁয়াজৰ বাকলিৰ ফাৰ্টিলাইজাৰটো ইউজ কৰিলে। আৰু আমি এই পিঁয়াজৰ বাকলি আৰু নহৰুৰ বাকলি আমি মালচিঙৰ কাৰণেও ইউজ কৰিব পাৰোঁ। তেতিয়া আমাৰ টাবতে হওক বা প্লাণ্টতে যিখিনি পানী লাগে বা যিখিনি ময়শ্চাৰ থাকিব লাগে সেইখিনি মেইনটেইন হৈ থাকে। আৰু এতিয়া ফাৰ্টিলাইজাৰটো বনাবৰ কাৰণে মই এটা কণ্টেইনাৰ লৈছোঁ, আৰু এই কণ্টেইনাৰটোত মই পানী অলপ দি ল'ম। পানীখিনি দি উঠি মই পিঁয়াজৰ বাকলিখিনি ইয়াতে সুমুৱাই ল'ম। লৈ পিনে এইখিনি মই 24 hours এনেকৈয়ে ৰাখিম, আৰু নেক্সট ডে ফাৰ্টিলাইজাৰখিনি ৰেডি হৈ যাব ইউজ কৰিবৰ কাৰণে। আৰু এই ফাৰ্টিলাইজাৰখিনি আমি 15-20 দিনৰ বাবে ষ্ট'ৰ কৰিও ৰাখিব পাৰোঁ। এয়া দেখিছে, আৰু ইয়াতে মই আৰু অলপ পানী দি ল'ম। দি পিনে এইখিনি অহাকালি ইউজ কৰিব পৰা হ'ব, আৰু তেতিয়া ইয়াৰে পানীৰ কালাৰটো অলপ চেঞ্জ হ'ব, পানীৰ কালাৰটো অলপ ৰঙচুৱা নিচিনা হ'ব। আৰু তাৰপিছতে আমি ফ্লাৱাৰিং প্লাণ্টত দিব পাৰিম, আৰু লগতে নন ফ্লাৱাৰিং প্লাণ্টতো দিব পাৰিম, আৰু লগতে শাক পাচলিতো দিব পাৰিম। চ' আপোনালোকেও এইদৰে কৰি চাব। আৰু এতিয়া আহিছোঁ ছেকেণ্ডতে মই লৈছোঁ নহৰু বাকলি। নহৰু বাকলিখিনিৰ লগতো ছেইম হয়, নহৰু বাকলিত ছালফাৰ বহুত থাকে, সেইকাৰণে কিবা যদি ফাংগাছ লাগে প্লাণ্টত বা কিছুমান সৰু সৰু পোক লাগে তেতিয়াহ'লে আমি এয়া পানীত তিয়াই লৈ, পিঁয়াজৰ নিচিনা ছেইম পানীত তিয়াই লৈ এইখিনি আমি ফাংগাছ লগা প্লাণ্টত স্প্ৰে কৰি দিলে হ'ল, তেতিয়া ফাংগাছবোৰ গুচি যাব। আৰু ইয়াতে ভিটামিন এ, চি আৰু ই থাকে নহৰু বাকলিত। আৰু এয়াও আমি একেদৰে মালচিঙৰ কাৰণে ইউজ কৰিব পাৰোঁ। আপোনালোকে লিকুইড ফাৰ্টিলাইজাৰ নবনাই পিনে যেতিয়া আমি পটিং মিক্স ৰেডি কৰোঁ যিকোনো প্লাণ্টৰ কাৰণে, তেতিয়াও এইবোৰ ডিৰেক্টলি দিব পাৰে। আৰু এতিয়া আহিছোঁ থাৰ্ড ফাৰ্টিলাইজাৰটো, সেইটো হ'ল কণীৰ বাকলি। কণীৰ বাকলি আমি ভালদৰে ধুই পিনে ৰ'দত শুকুৱাই ল'ম 3 দিনৰ বাবে, আৰু শুকুৱাই পিনে গুড়ি কৰি ইউজ কৰিব পাৰি। মই হাতেৰেই ভাঙি লওঁ, নহ'লে শিল লৈ পিনে অকণমান গুড়ি কৰি লওঁ, আৰু আপোনালোকে গ্ৰাইণ্ডাৰটো গুড়ি কৰি ল'ব পাৰে আৰু তেনেদৰে ইউজ কৰিব পাৰে। কণীৰ বাকলি প্লাণ্টবোৰক বাঢ়িবলৈ সহায় কৰে, আৰু লগতে ৰুট ডেভেলপমেণ্টতো সহায় কৰে। যেতিয়া আমি কিছুমান নতুন কাটিং ৰুওঁ তেতিয়া আমি কণীৰ বাকলি ইউজ কৰিব পাৰোঁ। আৰু কিছুমান আমাৰ ফ্লাৱাৰিং প্লাণ্টত এটা সময়ৰ পিছত ফুলবোৰ ফুলিবলৈ কমি যায়, তেতিয়াও আমি কণীৰ বাকলি ইউজ কৰিব পাৰোঁ। আৰু লগতে কিছুমান আমাৰ পাচলিয়ে হওক বা ফলেই হওক ফুল ওলাই যদিও ফল নধৰে তেতিয়া আমি ইউজ কৰিব পাৰোঁ। আৰু ইয়াৰে কমন এক্সাম্পল হ'ল নেমু। নেমু কিছুমানৰ বহুত ফুলে যদিও ফল নধৰে তেতিয়া আমি কণীৰ বাকলি ইউজ কৰিব পাৰোঁ। আৰু এইবোৰ আমি একচুৱেলি টাবত ৰোৱা প্লাণ্টত দিব লাগে, কাৰণ টাবত আমি লিমিটেড এমাউণ্টৰ মাটি দিওঁ আৰু সেইখিনি মাটিৰ গোটেইখিনি নিউট্ৰিয়েণ্টছ যিবোৰ লাগে সেইখিনি এবজৰ্ব কৰিব নোৱাৰে। আৰু এতিয়া মই ইয়াতে এই বটলটোত অলপ পানী লৈ লৈছোঁ, আৰু ইয়াতে মই দিম ছীউইড ফাৰ্টিলাইজাৰ।
সিউড ফার্টিলাইজার লিকুইড ফর্মতো পায় আর গ্রানিউল ফর্মতো পায়। মূর ওসর যেটু আছে হেতু হল গ্রানিউল ফর্ম। আর এখিনি মই এটা খুলি পিনে ইয়ারে আধা লম। মই সিউড ফার্টিলাইজার যেটু গ্রানিউল ফর্মত থাকে হেতু পানীত মিহলি হতে অল্প টাইম লাগে, সেখানে আমি তিন চারিদিনমান এই বটলটোতে এনেকে ডুবাই রাখিম আর তারপাছতে এখিনি মিহলি হব। সিউড ফার্টিলাইজার জার্মিনেশনের কারণে খুবই ভাল। যেটা আমি কিছু নতুন গুটি রু পাচলিরে হোক বা ফুলরে হোক, তেতিয়া আমি ইয়ারে অলপ পানি তাত ছটিয়াই দিব লাগে, তেতিয়া জার্মিনেশন হওতে ইজি হয় আর ফাস্ট হয়। মোর এই যেটু সিউড ফার্টিলাইজারটোত উপরতে লিখা আছিলে যে নট ফর কিচেন গার্ডেন, আর সেইভাবে আমি এইবর অর্গেনিক ফার্টিলাইজারবর ইউজ করব পারো, যুর মানে আগতে আপনার দেখালো নহরু বাকলি, পনির বাকলি আর পিঁয়াজের বাকলি, এনেকা আর বিভিন্ন আপনাদের ঘরতে বনায় লব পারে। সিউড ফার্টিলাইজার মই মাহত এবারহে ইউজ করিম, যেহেতু মই প্রথমবারের বাবে ইউজ করিম আর কেনেকা রিজাল্ট পাও আপনার শেয়ার করিম। লাস্ট ফার্টিলাইজারটো হয়েছে এন পি কে। যেটা আমার ইমিডিয়েট ফার্টিলাইজার লাগে তেতিয়া আমি এন পি কে ইউজ করব পারো, কারণ এন পি কে পানিত খুবই সোনকালে মিহলি হয়ে যায়, সিউড ফার্টিলাইজার দরে নহয়। আর আমি যেতিয়া ফার্টিলাইজার ইউজ করো তেতিয়া আমি এটা মেইন বস্তু চাব লাগে, আর হেতু হল কোনটো সিজনত কি প্লান্টর গ্রোথ হয়, একর্ডিংলি আমি ফার্টিলাইজার দিব লাগে। আমি গরমের দিনত যদি গোলাপত ফার্টিলাইজার দিও তেতিয়া গোলাপর কারণে খুবই বেয়া, আর আমি যদি ঠান্ডার দিনত আমার যে পার্মানেন্ট প্লান্ট থাকে যেবুর ডরমেন্সিত থাকে সেইবর ফার্টিলাইজার দিও তেতিয়াও কোনো কামত নাহে, উল্টা প্লান্টবর কারণে বেয়াহে হয়। সো সেইকাৰণে আপনাদের যেটা ফার্টিলাইজার দিব তেতিয়া সিজনটো চাই লব, যেটো প্লান্টর যোনটো টাইমত সিজন হয় তেতিয়াহে ফার্টিলাইজার দিব। আর আপনাদের দেখিছে এতিয়া এন পি কে খিনি মিহলি হয়ে গেছে আর কালারটো চেঞ্জ হয়েছে, ইয়াতে মই আর অকমান পানি দিম আর দি পিনে এখিনি মই আকৌ এবাৰ মিলাই দিছো, দি পিনে মই এখিনি রোজ এডালত দিম আপনাদেরকো দেখাও। এনেকে মই এই রোজডালত দিছো। সো ফ্রেন্ডস, আজির ভিডিওটো ইয়াতে শেষ কৰিছো, আকৌ লগ পাম এটা নতুন ভিডিওলৈ। টিল দেন গো গ্রিন এন্ড প্লান্ট প্লান্টস।